হাসিয়া হিরালি খনি হে পাহর নানা রঙি জীবনি খাথরর খবদরে বুজনি ব্যাকুলতা জীবনরে গাথনি সময় ঠিকনা হে দালে উন্মাদনা পদে খেদি ফুরে সপোনর বাতেরে উড়ামারে আধরুয়া ক্ষণ বারে বারে আশারে ডিঙরালো লহিয়ালে বেলি পদুলিতে হল ফুট গধূলি বাগরি বাগরি সময় হল ফুট গধূলি তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি দেৱাৰ এতিয়া কেনেকৈ আছা? নিশ্চয় ঘৰৰ মানুহে তোমাক সজোৱাত লাগিছে। কথাৰ গুৰি এয়াহে, ক'ত টোপনি আহিব প্ৰিয়া? সঁচা যিটো সেইটোহে কৈছো। ছোৱালীজনীৰ শিৰত সেন্দুৰ দিয়াৰ পিছত ছোৱালীজনী নিজৰ মাক দেউতাকৰ ঘৰতে আলহী হৈ পৰে। ঘৰৰ লগত তেজৰ সম্পৰ্ক থাকিলেও এক নতুন সম্পৰ্ক কৰা হয়। এনেকে আস, তোর হয়েছে কিয়? কোথা কি হওয়া দেখিলে? তুই যদি নাই দেখা মানে সেইটাই দেখি, বিয়া অকল তহে পাতি ওলাইছ, আহিব তো মানুষবিল। আরে ওসর রাস্তা হওয়া হলে বেলেগ কথা আছে, ইমান অধৈর্য হব লাগে না?
নোখোৱা নোবোৱাকে তই এইবোৰ কি কৰিব বিচাৰিছ? তই একেটা কথাতে লাগি আছ যে কেতিয়াবা এইবোৰ হৈ যায় বিজুতি, আৰু মেচিনেৰী বস্তুহে, সেইটো বেয়া কৰোঁ বুলি কৰি লোৱা নাই। চা, এইটো সময়ত তই এনেকে থাকিলে কাৰ ভাল লাগিব বাৰু কচোন? ঐ, তই কান্দিছ যে? শুন, তই মোৰ কথা কি বুজিবি? তইতো একো কথা নাজান, মই আশা কৰাটোৱে হ'ল, বাহিৰেহে ৰংচঙীয়া, ভিতৰি কোৱা বাতৰিৰ দৰে। আপুনি মানে এতিয়াও সংসাৰখন ভঙাৰ কথাই চিন্তা কৰি আছে? ইমান তললৈ নামিব পাৰে বিনোবা, তই যাচোন ইয়াৰ পৰা। এইবিলাক কি নলগা কথা লাগিব আহিছ? হেৰি শুনিছে? কি হ'ল কোৱা আকৌ? কি চিন্তা কৰি আছে? কি চিন্তা কৰিবা আৰু, এতিয়া বিয়াখন ভালে কুশলে হৈ গ'লেই হ'ল আৰু। আপুনি যে আৰু শুনকচোন, মোৰ কিন্তু মানুহৰ আজি বৰ ভাল লাগিছে। ইমান দিনেনো তুমি মনত কি পুহি ৰাখিছিলা? নহয় মানে মানুহঘৰে সকলোকে ইমান ধুনীয়াকে আদৰ সাদৰ কৰিলে, দেখিয়ে মোৰ মনটো ভাল লাগি গ'ল। মোৰতো অলপ চিন্তাও লাগি আছিল জানেনে, কিজানিবা আমাৰ বংশৰ মানুহে। তোমালোকৰ এই কথাবোৰে মোৰ কেতিয়াবা কেতিয়াবা চিন্তাৰ কাৰণ হৈ পৰে। বাদ দিয়ক হে ভিন্দু, এইবোৰ সৰু সৰু কথা, এইবিলাক কথা ভাবিবলগীয়া বুলি মই নাভাবোঁ। ভাবিব লাগিব জিত, ভাবিব লাগিব, কাৰণ এই ঘৰখনৰ তুমি আৰু মই জোঁৱাই। এই ঘৰখনৰ সকলো সুখ দুখৰ কথা তুমি আৰু মই ভাবিব লাগিব। মই ভাবিলোঁ বুলিয়েই সকলোৱেতো তেনেকৈ নাভাবে। এইখন ঘৰৰ কাৰণে মইতো পুতলাহে, যেনেকৈ নাচিবলৈ কয় তেনেকৈ নাচোঁ, য'ত বহিবলৈ কয় তাতে বহি থাকোঁ। ভিন্দু, আপুনি এইবিলাক কি কথা কৈ আছে বাৰু? জিত, তোমাক কোনে পুতলা সজালে? তোমাৰ নিজস্বতা একো নাই নেকি? তোমাক যোনে যি ক'ব তাকে মানি ল'বা? আরে, তুমি এখন জিলা চলাই আছা, তোমাৰ যদি নিজস্বতাই নাই, তুমি জিলাখন কেনেকৈ চলাই আছা? আচৰিত, নহলেতো আৰু উপায় নাই, নহলে এখন সংসাৰ ভাগি কেতিয়াবা চুৰ মাৰ হ'লে। আপুনি মানে এতিয়াও সংসাৰখন ভঙাৰ কথাই চিন্তা কৰি আছে? ইমান তললৈ নামিব পাৰে বিনোবা, তই যাচোন ইয়াৰ পৰা। এইবিলাক কি নলগা কথা লাগিব আহিছ বিনু? তুমি বাহিৰলৈ যোৱা, অনুৰ মূৰত তেল দিব নহয়, তুমি বাহিৰলৈ যোৱা। জিত, কোনোবাই নিজস্ব দৃষ্টিৰে কিবা কথা ক'লে সেই কথাটো সত্য হৈ নাযায়। যদি তুমি কিবা কথাত বেয়া পাই আছা, তুমি কাইলৈ ষ্ট'ৰটোকে চাবা, দেৱে মই বাহিৰত চাম, হ'ব? আৰু এটা কথা, এই কথাবোৰ যাতে ইয়াতে শেষ হয়, দেউতাই যাতে এইবিলাক কথা গম নাপায়।
Thank you.
রয় থমকি আশার রেঙনি ভাহে মনের কুঠালি সদা খেয়ালি মন তুলসীর ফুট গো।